যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নাম আছে আৰু আপুনি প্ৰথম কিস্তি 32,500 টকাটো লাভ কৰিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুতে এটা ভাল ভিডিঅ' বহুতে এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে। কিন্তু আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে মোৰ বহুত ভিউৱাৰ্ছে সুধি আছিলে যে আমি প্ৰথম কিস্তি 32,500 টকাটো লাভ কৰিলোঁ আৰু দ্বিতীয় কিস্তি কিমান দিন পিছত লাভ কৰিম আৰু দ্বিতীয় কিস্তিৰ কিমান দিন পিছত তৃতীয় কিস্তিখন লাভ কৰিব পাৰিম হবি মই আপোনালোকে সেই বিষয়ে আজিৰ এই ভিডিঅ'টো জনাই দিম। সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। প্ৰথমে আপোনালোকে যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰিলোঁ, অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব মই লিখাৰ দৰে PMAYG ৰিপৰ্ট আপোনালোকে জাষ্ট এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব সেই লিংকটোতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে দুটা অপশ্যন চাব পাব, বেক আৰু হোম। আপোনালোকে জাষ্ট হোম অপশ্যনটোত ক্লিক কৰিব। হোম অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে যে আছে ষ্টক হোল্ডাৰ্ছ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে IAY PMAYG বেনিফিচিয়াৰী আছে যে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাব ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে ইয়াত আপোনাৰ এই আপোনাৰ লিষ্টত চেক কৰোঁতে আপোনাৰ নাম্বাৰটো পাই যাব। যদি আপোনালোকে লিষ্টখন চেক কৰিব নাজানে তেন্তে তাৰ ওপৰত মোৰ অলৰেডি চেনেলত ভিডিঅ' আছে, সেই ভিডিঅ'ৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি ৰাখিম। সেই ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ লিষ্টখন চাই লিষ্টৰ পৰা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো উলিয়াই আপোনালোকে এইদৰে ইয়াত মই যেনেকৈ বহাইছোঁ এনেকুৱা বহাই আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইল সোমাই যাব। আপোনালোকৰ তলফালে যাব আপোনাৰ ইয়াত বেংক ডিটেইল, আপোনাৰ উজ্বলা যোজনা কানেকশ্যন আছে না, সকলো ইনফৰ্মেশ্যন চাব পাব। আপোনালোকে জাষ্ট তলফালে যাব, তলফালে গৈ এটা অপশ্যন চাব পাব FTO ডিটেইল। আপোনালোকে এই অপশ্যনটো চাব পাৰিছে, এই অপশ্যনটোত চাওক। আপোনালোকৰ তিনিটা কিস্তিত আপোনাৰ টকাটো মই ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড। তাৰপিছত আপোনালোকে চাবলৈ এইটো মই আগৰ দেখাই আছোঁ আপোনালোকক এনে বুজাবলৈ 2023-24, 2023-24, 2023-24 প্ৰথম আপোনালোকে সোমাই 32,500 এইটো আপোনাৰ অলৰেডি সোমালে। তাৰপিছত আপোনাৰ সোমাব 48,750 টকাকৈ আপোনাৰ দুবাৰ সোমাব। চাব পাৰিছেনে এইটো আপোনাৰ কেলকুলেশ্যন কৰি ল'ব। আপোনালোকে 130,000 টকা আমাৰটো যিহেতু চেংচন হয় সেই 130,000 টকা আপোনাৰ তিনিবাৰত দিয়া হয়। আপোনালোকে হিচাপ কৰি চাব আমাৰ ছেকেণ্ডত 48,750 টকা, থাৰ্ডটো আমাৰ 48,750 টকা সোমাই যায়। তাৰপিছত আপোনালোকে ইয়াত চাব পে'মেণ্ট মেথডটো আপোনালোকৰ DBT মাধ্যমত মানে আপোনাৰ আধাৰ কাৰ্ডত যেতিয়া আপোনাৰ বেংক একাউণ্টত দিয়া হয়, যদি আপোনাৰ এতিয়াও যদি প্ৰথম কিস্তিত সোমোৱা নাই তেন্তে আপোনাৰ চেক কৰিব যে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ পাছবুকটো লিংক হৈ আছে নাই। যদি লিংক হৈ নাথাকে তেন্তে আপোনাৰ প্ৰথম কিস্তি বা দ্বিতীয় তৃতীয় কিস্তিসমূহ লাভ কৰিব নোৱাৰিব। তাৰপিছত এতিয়া আপোনালোকে সুধিছিলে যে আমাৰ প্ৰথম কিস্তি পোৱাৰ কিমান দিন পিছত আমাৰ দ্বিতীয় কিস্তি আহে বা দ্বিতীয় কিস্তি পোৱাৰ কেইদিন পিছত আমাৰ তৃতীয় কিস্তিখন আহে। আপোনালোকে ইয়াত চাওক পে'মেণ্ট ডেট 3/7/2003 মানে জুলাই মাহত আছিলে প্ৰথম কিস্তি, তাৰপিছত দ্বিতীয় কিস্তিত আহিছে আপোনাৰ 31/10/2003 মানে আপোনাৰ অক্টোবৰ মাহত আহিছে, মানে তিনিমাহৰ গেপিং আছে। মানে আপোনালোকে ইয়াৰ পৰা ধৰিব পাৰে যে তিনিমাহৰ পিছত আপোনাৰ প্ৰথম কিস্তি পোৱাৰ তিনিমাহৰ পিছত আপোনাৰ দ্বিতীয় কিস্তিখন আহি যায়। তাৰপিছত দ্বিতীয় কিস্তি পোৱাৰ আপোনালোকে চাব পাৰে তিনিমাহ পিছতে আপোনাৰ তৃতীয় কিস্তিখন আহে। আপোনালোকে চাব পাৰে ইয়াত দ্বিতীয় কিস্তিখন আছিলে 31/10/2003, তাৰপিছত তৃতীয় কিস্তিখন হ'ল 7/2/2024 মানে আপোনাৰ তিনিমাহৰ মূৰে মূৰে আপোনাৰ প্ৰথম কিস্তিৰ দ্বিতীয় কিস্তি তৃতীয় কিস্তি সোমাই যায়।